হেল্ল' এভৰিওৱান, শিখাছ কুকিং ষ্টেচনলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ আগত মই এটা গোলাপ জামুনৰ ৰেচিপি লৈ আহিছোঁ। খাবলৈ মিঠাই দোকানৰ দৰেই হৈছে, ঘৰতে বনাই খোৱা মিঠাই সোৱাদেই বেলেগ নহয় জানো। আৰু এই মিঠাইৰ পৰা আমাৰ কোনো অপকাৰো নহয় যিহেতু আমি ঘৰতে বনাইছোঁ। এই গোলাপ জামুখিনি মই আটা ব্যৱহাৰ কৰি বনাইছোঁ। মই লগতে কেইটামান টিপছো দিম। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো যেন শেষলৈকে চায়। লালমোহন বনাবৰ কাৰণে মই 4 চামুচ ঘিউ লৈছোঁ, 1.5 কাপ চেনি লৈছোঁ, ৰিফাইণ্ড তেল আৰু 1 কাপ লৈছোঁ আটা, 3/4 ভাগ লৈছোঁ গাখীৰ, 2 চামুচ পাউডাৰ গাখীৰ, 0.5 চামুচতকৈ কম বেকিং চ'ডা, ছেফ্ৰন আৰু ইলাইচি। এতিয়া গেছটো অন কৰি মিডিয়াম ফ্লেমত ৰাখিছোঁ আৰু এখন কেৰাহীত ঘিউ দি দিছোঁ। ঘিউখিনি গলিবলৈ দিছোঁ আৰু এই ঘিউখিনি গলি হোৱাৰ পিছত মই ইয়াত 1 কাপ আটা দি দিম। এয়া আটাখিনি দি দিছোঁ। আটাখিনি দি প্ৰায় এনেদৰে 2-3 মিনিটমান সময়ৰ কাৰণে ভাজিছোঁ। বেছি ৰঙচুৱা হ'ব নালাগে, এয়া আটাখিনি ভজা হৈ গৈছে। এতিয়া এখন প্লেটত মই লাহে লাহে উলিয়াই লৈছোঁ আৰু এইখিনি ঠাণ্ডা হ'বলৈ দিছোঁ। আটাখিনি ইয়াত ঠাণ্ডা হৈ গৈছে। এতিয়া এইখিনি খুব ভালকৈ মঠিব লাগিব, এতিয়া ছফ্ট হ'ব। মঠিবৰ কাৰণে মই লগত দিছোঁ ইয়াত 2 চামুচ পাউডাৰ গাখীৰ আৰু মই এতিয়া দিম 2 চামুচ ঘিউ। এয়া ঘিউ দি দিছোঁ আৰু এতিয়া গোটেইখিনি মই ভালদৰে এনেদৰে সানি লৈছোঁ। আপোনালোকে ভিডিঅ'টো দেখুওৱাৰ ধৰণে কৰিব। ইয়াত এতিয়ালৈকে মই বেকিং চ'ডাখিনি ব্যৱহাৰ কৰা নাই, লাহে লাহে কৰিম। আৰু এয়া বেকিং চ'ডা দিছোঁ আৰু এতিয়া মই গাখীৰখিনি দিম। গাখীৰখিনি মই গোটেইখিনি একেলগতে দি নিদিওঁ কাৰণ পনীয়া হৈ যাব পাৰে মিশ্ৰণটো, সেইকাৰণে অলপ অলপকৈ দি মই এনেকৈ মঠি লৈছোঁ। গাখীৰ মই ইয়াত 1/2 কাপতকৈ বহুত বেছি লৈছোঁ, প্ৰায় 3/4 কাপ গাখীৰেই মই লৈছোঁ। মই 10-15 মিনিটমান সময় এনেদৰে মঠি লৈছিলোঁ, তেতিয়া গোলাপ জামুখিনি বহুত কোমল হ'ব আৰু খাবলৈ টেষ্টি হ'ব। আটাখিনি মঠা হৈ গৈছে, এতিয়া 5 মিনিটমান সময়ৰ কাৰণে আৰু কোমল হ'বলৈ ঢাকি দিম। এতিয়া নেক্সট প্ৰচেছটোৰ কাৰণে চুগাৰ চিৰাপ বনাব লাগিব। তাৰ কাৰণে মই 1.5 কাপ চেনি এখন গৰম কেৰাহীত দি দিছোঁ আৰু এতিয়া এই চেনিৰ জোখেৰে 1.5 কাপ পানী মই কেৰাহীত দি দিছোঁ আৰু এই চেনি পানীৰ মিশ্ৰণটো 5 মিনিটমান সময় উতলিবলৈ দিছোঁ। চুগাৰ চিৰাপখিনি উতলিছে, এতিয়া ইয়াত ইলাইচিখিনি আৰু ছেফ্ৰনখিনি দি আকৌ এনেকৈ লাহে লাহে লৰাই লৈছোঁ। গোলাপ জামুনৰ কাৰণে চেনি পানীৰ মিশ্ৰণটো বৰ বেছি ডাঠ হ'ব নালাগে, অলপ পাতলাকেই থ'ব লাগে। এইখিনি এতিয়া মই এখন চামুচে চাই লৈছোঁ, হৈ গৈছে চুগাৰ চিৰাপটো। এতিয়া মই গেছটো অফ কৰি দিছোঁ। মঠি থোৱা আটাখিনিও বল বনাবলৈ ৰেডি হৈ গৈছে। এতিয়া মই অলপ অলপকৈ হাতৰ তলুৱাত লৈ 2খন হাতৰ মাজত লৈ গোল আকাৰ দিছোঁ। আপুনিও নিজৰ পচন্দমতে আকাৰ দিব পাৰে। এইদৰে মই গোটেই জামুখিনি এটা এটাকৈ বনাই ল'ম। লালমোহন বনোৱাৰ এটা টিপ হ'ল ইয়াৰ আটাখিনি। এই আটাখিনি বহুত ভালকৈ মঠিব লাগিব, প্ৰায় 10 মিনিটমান সময় মাৰিব লাগিব। ৰুটি বনাবলৈ আমি যিদৰে আটা মাৰোঁ তাতকৈ বহুত কোমল হ'ব লাগিব, তেতিয়াহে গোলাপ জামুখিনি খাবলৈ ছফ্ট হ'ব। আৰু এয়া মোৰ গোটেই বলখিনি বনোৱা প্ৰায় হৈ গৈছে। এতিয়া এখন কেৰাহীত ৰিফাইণ্ড গৰম হোৱাৰ পিছত মই এটা বল দি লাহে লাহে চামুচেৰে এনেকৈ লৰাই চাইছোঁ বলটো ফাটি গৈছে নেকি। আৰু মই জুইটো ল'টো মিডিয়াম কৰি ৰাখিছোঁ। হাই ফ্লেমত জুইটো দিলে সাধাৰণতে কি হয়, গোলাপ জামুখিনি বাহিৰৰ পৰা ক'লা পৰি যায় আৰু ভিতৰটো পূৰা টান টান হৈ নিসিজে। এইটো বল ঠিকে আছে। এতিয়া মই ইয়াত এটা এটাকৈ বাকীখিনিও কম পৰিমাণে 2-3 মিনিটমান সময়ৰ কাৰণে এনেকৈ গোল্ডেন হোৱাকৈ ল'টো মিডিয়াম ফ্লেমত ৰাখি ভাজি ল'ম।
লালমোহন বনোৱাৰ ছেকেণ্ড টিপটো হৈছে লালমোহনৰ বলখিনি আমি সদায় লো টু মিডিয়াম ফ্লেমত এনেদৰে ভাজি ল'ব লাগে, নহ'লে গোটেই বলখিনি নিসিজে আৰু টান টান হৈ থাকিব। এয়া মোৰ লালমোহনখিনি গোল্ডেন ব্ৰাউন কালাৰৰ হৈ গৈছে বলখিনি। এতিয়া মই এইখিনি এটা বাটিত উলিয়াই ল'ম আৰু বাকীখিনিও মই এনেদৰে ভাজি ল'ম। মোৰ চুগাৰ চিৰাপখিনি ঠাণ্ডা হৈ গৈছিলে, এতিয়া অকণমান গেছৰ ওপৰত তুলি মই বলখিনি লাহে লাহে দি দিছোঁ। আপোনালোকে এটা কথা মন কৰিব, বলখিনি যাতে গোটেইখিনি চুগাৰ চিৰাপটোত ডুব যায়, নহ'লে ভিতৰখিনি টান টান হৈ থাকিব। আৰু এতিয়া এনেদৰে 2-3 ঘণ্টা সময়ৰ কাৰণে ঢাকি দিছোঁ। এয়া 3 ঘণ্টা হৈ গৈছে। ৱাও, গোলাপ জামুনৰ চাইজটো পুৰা ডাবল হৈ গৈছে। এতিয়া এখন প্লেটত উলিয়াই মই আপোনালোকক দেখাই আছোঁ। আৰু এইয়া চাওক গোলাপ জামুনখিনি কিমান ধুনীয়াকৈ ফুলি উঠিছে, আৰু খাবলৈ বহুত কোমল আৰু টেষ্টি আৰু জুইচি হৈছে। আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে। আপোনালোকেও এবাৰ ট্ৰাই কৰিবচোন, আটা সকলোৱে ঘৰত থাকেই। যদি ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে চেনেলটোত গৈ প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। টিল দেন, বাই বাই।